নমস্কাৰ পুনিছা আছে দ্ৰুত সংবাদ কংগ্ৰেছৰ বিধানী দলৰ বৈঠকৰ বিধানসভা অধিবেশনৰ অন্তিম দিনৰ সূচীলৈ আলোচনা সোমবাৰে বিধানসভা অধিবেশনৰ অন্তিম দুদিন পঞ্চমবাৰৰ বাবে চিএলপি বৈঠকত অনুপস্থিত থাকিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়া উপবিৰোধী দলপতি ৰকিবুল হুছেইনো অনুপস্থিত শশী মণ্ডলৰ চাৰি বিধায়কক মুখ্যমন্ত্ৰীয়ে দিলে অভয়দান চৰকাৰক সমৰ্থন কৰিলে খাৰিজ নহয় বিধায়ক পদ ইতিমধ্যে চৰকাৰক সমৰ্থন কৰিছে শশীকান্ত দাস বসন্ত দাস কমলেখ্বৰ ফুৰকাষ্ট আৰু সিদ্দিক আহমেদে বিধানসভাত চৰকাৰক সমৰ্থন দিলেও খাৰিজ নহয় বিধায়ক পদ 27 বা 28 তারিখে বিজেপির মেগা যোগদান সভা অনুষ্ঠিত হব কংগ্রেসের রানা গোস্বামী যোগদান করব বিজেপি রানা গোস্বামীর সঙ্গে যোগ দিব বহু কংগ্রেসী নেতা বিরোধী দলের আন আন নেতা বিধায়কেও যোগ দিব বিজেপি রঙিয়াত বিজেপির সভাপতি ভবেশ কলিতার তাৎপর্যপূর্ণ মন্তব্য বরহমপুরত এটা বগরীর টোপোলার বাবে ফরকাছুটি হেরালে মুখ্যমন্ত্রীয়ে বরহমপুরের উভতনি যাত্রার সময় হেলিকপ্টার উঠার পূর্বে নিজের বাহনত বগরীর টোপোলা বিচারি তৎপর হওয়া দেখা গেল মুখ্যমন্ত্রীগী রাজ্যত বিলাসী বাহনের অব্যাহত আছে গরু চোরাং কারবার আর চরাইদেউ জেলার মরাণহাট আরক্ষী এখন বিলাসী বাহন দুটা করে গরু জব্দ করেছে এজন সরবরাহকারীকে গ্রেপ্তার করেছে নলবাৰীত মিশন বসুন্ধরা দ্বিতীয় অধীনত ভূমি পট্টা বিতরণ কার্যসূচী মন্ত্রী জয়ন্ত মালা বড়ুয়ার উপস্থিতি নলবাৰী সমষ্টির 725গৰাকী লোকক ভূমি পট্টা প্রদান অনুষ্ঠানের উপস্থিত থাকে জেলা আয়ুক্ত বর্ণালী ডেকা অসম লোকসেবা আয়োগৰ চি চি ইত উত্তীৰ্ণ হোৱা প্ৰাৰ্থী সম্বৰ্ধনা চি চি ইত উত্তীৰ্ণ হৈছিল অৱসৰপ্ৰাপ্ত সেনা জোৱান মুঠ 26গৰাকী অৱসৰপ্ৰাপ্ত সেনা জোৱানৰ সম্বৰ্ধনা অসম লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হৈছিল জোৱানকেইগৰাকী কাকোপথাৰ টঙনা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ মুকলি কৰিলে প্ৰধানমন্ত্ৰীয়ে ভাৰ্চুৱেলি মুকলি কৰিলে প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো 30খন বিছনাযুক্ত চিকিৎসালয়ত আছে অত্যাধুনিক সা সুবিধা বায়েতৰ চাঞ্চৰী মণিয়ৰী পথত মহিলা মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য দুৰ্বৃত্ত হত্যা কৰি নিৰ্জন পথাৰত মৃতদেহ পেলাই থৈ যোৱাৰ সন্দেহ ঘটনাস্থলী দণ্ডাধীশৰ উপস্থিতিত মৃতদেহ উদ্ধাৰ কৰা হয় এতিয়ালৈকে হোৱা নাই চিনাক্ত মহানগৰীৰ ফাঁচীবজাৰস্থিত লাচিতঘাটত দুদিনীয়া কাৰ্যসূচীৰে বীৰ চিলাৰায় দিৱস উদযাপন ব্ৰহ্মপুত্ৰ পাৰত বীৰ চিলাৰায় দিৱসৰ এই কাৰ্যসূচী বীৰ চিলাৰায় শীৰ্ষক নাটখন মঞ্চস্থ কৰা হয় প্ৰজ্ঞাৰ উদ্যোগত ব্ৰহ্মপুত্ৰ পাৰত উদযাপন কৰা হয় বিশেষ কাৰ্যসূচী উজনি অসমৰ ৰাজ্যৰ পৰা পদত্যাগ কৰিছে কংগ্ৰেছ নেতা ৰাণা গোস্বামীয়ে ভূপেন বৰলে পত্ৰ এ পি চি চিৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে পত্ৰ প্ৰতিলিপি প্ৰেৰণ এ এছ চি চিৰ জেনেৰেল ছেক্ৰেটাৰী জিতেন্দ্ৰ সিঙলৈ শীঘ্ৰে বিজেপি যোগ দিয়াৰ সম্ভাৱনা চলিত বাজেট অধিৱেশনৰ কাইলৈ অন্তিমটো দিন আৰু সোমবাৰে সদনত উত্থাপন হ'ব 17খনকৈ বিধেয়ক বিজেপি বিধায়কসকললৈ দলে দিছে হুই বিজেপিৰ সকলো সদস্যক উপস্থিত থাকিবৰ বাবে থ্ৰী লাইন হুইপ জাৰি কৰিছে নিউজ 18ক এই কথা জনাইছে অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ অনুমল মলিনে উপমাৰী বিধানসভাৰ মজিয়া আৰ বিধায়ক অখিল গগৈৰ সংকল্প প্ৰস্তাৱৰ সময়ত বিপদত পৰিছিল শাসক পক্ষৰ সদনত গুৰুত্বপূৰ্ণ সময়ত বহু সংখ্যক বিধায়ক উপস্থিত নাছিল আৰু তেনে সময়ৰ যাতে ঘটনাৰ পুনৰাবৃত্তি নঘটে তাৰ বাবে বিজেপি দলৰ কঠোৰ নিৰীক্ষণা ক্ষমতাৰ বলেৰে কাম কৰিবলৈ গৈ অৱশেষত পদবীৰ পৰা অপসাৰিত হ'ল বিতৰ্কিত অধ্যাপক জয়ন্ত বৰুৱা শ্ৰেণীকোঠাত পাঠদান নকৰি সংগঠনৰ কাম কাজ কৰি আছিলে কলেজ শিক্ষক সংঘৰ সভাপতি হৈছিল জয়ন্ত বৰুৱা কিন্তু নিজে পূৰ্বতে পাতি থোৱা এখন জালত নিজে পৰি দি তেওঁ হেৰুৱালে সকলো কাৰ্যনিৰ্বাহকে সন্থাৰ কাম কাজ চলাই নিবৰ বাবে উপসভাপতি বিপুল চক্ৰৱৰ্তীক ভাৰপ্ৰাপ্ত সভাপতিৰ দায়িত্ব প্ৰদান কৰিছে লগতে কলেজ শিক্ষক সন্থাৰ বহু সমস্যাক লৈ আলোচনা চলে কাৰ্যনিৰ্বাহক সভাখনত হুটখোৰ সন্দৰ্ভত পুনৰ সৰব মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লাইচেন্স থকা হুটখোৰকো গ্ৰেপ্তাৰৰ নিৰ্দেশ মুখ্যমন্ত্ৰীগৰাকীৰ ডুপ্লিকেট লাইচেন্স উলিওৱাৰ অভিযোগ হুটখোৰৰ বিৰুদ্ধে ইতিমধ্যে ৰাজ্যজুৰি আৰক্ষী এটুংগত কৰিছে হুটখোৰ বিৰোধী অভিযান আমি 11খন আসনত জিকিম বাকী কৰবাত টুলুঙা মাৰি জিকিব পাৰে নগাঁৱৰ সাংসদ প্ৰদ্যুত নে গৌৰৱান কোনোবাই ধৰিবই নোৱাৰি কংগ্ৰেছৰ পৰা কোনো আহি আছে গেৰাণ্টি নাই নগাঁৱত এই মন্তব্য মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ লগতে কয় কংগ্ৰেছত কেৱল ৰকিবুল হুছেইন নুৰুল হুদা ৰকিবুদ্দিন আহমেদ জাকিৰ হুছেইন চিকদাৰ আৰু এ কে ৰশিদ আলমহে থাকি যাব ভূপেন বৰাৰীৰ গেৰাণ্টি নাই দেৱব্ৰত শইকীয়াৰ মাৰ লগত মোৰ ভাল বুলি কৰিলে মন্তব্য উন্নয়নৰ বাৰ্তালৈ নগাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এদিনীয়া কাৰ্যসূচীত নগাঁৱৰ কেইবাটাও প্ৰকল্প মুকলি মুখ্যমন্ত্ৰীগৰাকীৰ নগাঁৱত ইণ্ডোৰ ষ্টেডিয়াম মুকলি কৰাৰ লগতে বেবেজিয়াৰ পালনাম থানৰ সভাতো অংশগ্ৰহণ মুখ্যমন্ত্ৰীগৰাকীৰ নগাঁৱৰ লক্ষীনগৰ চাৰিআলিৰ পথৰ আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰীয়ে ইয়াৰ পিছতে প্ৰণৱ বৰুৱা উদ্যানৰ উদ্বোধনী সভাত ভাগ ললে আধাৰশিলা স্থাপন নগাঁও বৰ্তভৱনৰ নতুন ভৱনটি আৰু ভৱনৰ সন্মুখত মুকলি মঞ্চ আৰু ফুড হাটো উদ্বোধন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা লগতে নগাঁও বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধন ইয়াৰোপৰি ব্ৰহ্মপুৰৰ শ্বহীদ হকীপুট ষ্টেডিয়ামৰ মুকলি কাৰ্যসূচীত সভাত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীয়ে কেইবাটাও চৰকাৰী কাৰ্যসূচীতো ভাগ ললে দিনজোৰা কাৰ্যসূচী সামৰি গুৱাহাটীমুখী হয় লোকসভা নিৰ্বাচনৰ আসনক লৈ অগপ বিজেপিৰ টনাচোৰা উজনিৰ এখনো আসন অগপক এৰি নিদিয়ে বিজেপিয়ে উত্তৰ অসমৰ আসনো এৰি নিদিয়ে অগপক নামনিৰ দুখন আসন অগপক এৰি দিয়াৰ প্ৰস্তাৱ বিজেপিৰ বৰপেটা আৰু ধুবুৰী অগপক এৰি দিয়াৰ প্ৰস্তাৱ ধুবুৰী সমষ্টিৰ সলনি অগপে কৰিমগঞ্জ সমষ্টি বিচাৰিছে যদিও সন্মতি প্ৰদান কৰা নাই নিগ্ৰতা বিজেপি ইতিমধ্যে কাজিৰঙা আৰু শোণিতপুৰ সমষ্টি বিচাৰি বিমুখ হৈছিল অগপ পুনৰে সমষ্টি কেইটাক লৈ বিজেপিৰ প্ৰতিক্ৰিয়া দৃষ্টি নিবদ্ধ সকলোৰে লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত অব্যাহত আছে খহনীয় শ্ৰীয়ে দল ত্যাগ কৰিব ৰাণা গোস্বামীয়ে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী যোৰহাটৰ বাসভৱনৰ কনিষ্ঠ নেতাৰে বৈঠক ৰাণা গোস্বামীৰ কনিষ্ঠ পুত্ৰই দাবী কৰিছে এই কথা অগপত যোগদানৰ সম্ভাৱনা ৰাণা গোস্বামীৰ বিৰোধীৰ তুমুল আপত্তিৰ পিছতো সংসদত গৃহীত হৈছিল সংহিতা তিনিখন তাৰপিছত 2023ৰ ডিচেম্বৰত ৰাষ্ট্ৰপতি অনুমোদন জনোৱাৰ পিছত 1 জুলাইৰ পৰা এতিয়া ভাৰতত কাৰ্যকৰী হ'ব নতুন সংহিতা তিনিখন
ভারতীয় ন্যায় সংহিতা ভারতীয় নাগরিক সুরক্ষা সংহিতা আর ন্যায় সাক্ষ্য অধিনিয়ম শীর্ষক তিনিখন আইন কার্যকরী হলে রেহাই নাপাব মহিলা আর শিশুক টার্গেট করলে বহু অপরাধীয় দিয়া হব কঠোর শাস্তি 1860 সনের ভারতীয় দণ্ডবিধি আইনের ঠাই লব ভারতীয় ন্যায় সংহিতায় 1898 সনের ফৌজদারি দণ্ডবিধি আইনের ঠাই লব ভারতীয় নাগরিক সুরক্ষা সংহিতা আর 1872 সনের ইন্ডিয়ান এভিডেন্স অ্যাক্টর সলনি প্রযোজ্য হব এটার ভারতীয় সাক্ষ্য আইন নতুন আইনের অধীনত 18 বছর কম বয়সীয় মহিলাক ধর্ষণ করলে অভিযুক্তরে বরণ করব মৃত্যুদণ্ড বা আজীবন কারাদণ্ড রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানীর পুত্র আনন্দ আম্বানী আর এনকোর হেলথ কেয়ারের সিইও বীরেন এ মার্চেন্টর কন্যা রাধিকা মার্চেন্টর প্রি ওয়েডিংক লো উখল মাখল হয়ে আছে গুজরাটের জামনগর 1 মার্চের পর অনুষ্ঠিত হব প্রি ওয়েডিং অনুষ্ঠান আনন্দ আম্বানী আর রাধিকা মার্চেন্টর প্রি ওয়েডিংর সজাই করায় তোলা হয়েছে জামনগর সহ ইতিমধ্যে জামনগর বাহর পাতিছে আম্বানী পরিয়ালে আনন্দ আম্বানী আর রাধিকা মার্চেন্টর প্রি ওয়েডিং অংশগ্রহণ করবলে জামনগর গেছে অতিথি ফিল্ম স্টার ক্রিকেটার রাজনৈতিক নেতা বিশিষ্ট উদ্যোগপতিকে ধরে দেশ তথা বিদেশের বহু গণ্যমান্য ব্যক্তিরে ভরি পড়েছে জামনগর এনে ব্যক্তিক কহিয়ায় অনা বিমানে এখন এখানে অবতরণ করেছে জামনগর বিমানবন্দর উত্তর গুয়াহাটির এখন বিশেষ পূজা পুরোহিতর অবিহনে পূজাত ভক্তরা ঠুকে ঠুকে আগবঢ়ালে পকা কল মাঘী পূর্ণিমা উপলক্ষে অনুষ্ঠিত হয় ধূপর তলর বার্ষিক কলর উৎসব তিনিদিনীয়াকৈ আয়োজিত ধূপর তলর ভগবান গোপাল কৃষ্ণলয় আগবঢ়ায় পকা কলর ঠুক ইটালীর মিলান ফ্যাশন উইকত ডিজাইনার সংযুক্ত দত্তর ডিজাইন আন্তঃরাষ্ট্রীয় পর্যায়ের মডেলে পরিধান করলে ডিজাইনারগুলিয়ে প্রস্তুত করা পোশাক আর মিলান ফ্যাশন উইকত সংযুক্ত দত্তই মুক্তি করা কালেকশনের নাম দিয়া হয়েছে কুহুয়া কোমল দুধনার সোনো মাটিয়াত অনুষ্ঠিত হয়েছে বিশেষ মাস্টার প্রতিযোগিতা বরশীরে মাস্টার প্রতিযোগিতার পুরস্কার হিসাবে লাভ করলে তিনখনকে বিলাসী বাহন অরুণাচল নাগালেন্ড মণিপুর মিজোরাম পশ্চিমবঙ্গের উজনি অসমরান বহু ঠাইরপর আহিলে প্রতিযোগী পথ দুর্ঘটনা হওয়ার বাবে বাইহাটার রাজপথলৈ আহি মহিলা সমাজ আরক্ষী পরিবহন বিভাগের উপর আস্থা হেরুয়ায় মহিলাসকল শরণাপন্ন হয়েছে নেদেখাজনের ওসর পথ দুর্ঘটনা রোধের বাবে বাইহাটার গীতার্থী সমাজে ভাগবত পাঠ করার পিছতে অনুষ্ঠিত করলে হোমযজ্ঞ নুনমাটি থানা চৌহদতে নিশা উত্তপ্ত পরিস্থিতি থানা চৌহদর ভিতরতে নিশা দুই ব্যবসায়ীর উপর আক্রমণ একটা ফৈদর ধনের লেনদেনক কেন্দ্র করে আক্রমণের ঘটনা ব্যবসায়ী দীপক কুমার দে আর অভিজিৎ ডেক প্রহার করলে বিল্ডার অখিল কলিতার বিরুদ্ধে উত্থাপন মারপিটের অভিযোগ পাবলীয় ধন ধারলৈ আনবলৈ যার সময়তে অভিজিৎ ডের উপর তরুয়ালে আক্রমণ চলিছিল অখিল কলিতা নামের বিল্ডারজনের তরুয়ালের আক্রমণত অভিজিতর একটা আঙুলি কটা গৈছে আর প্রথমতে তেওঁ প্রাণ রক্ষা পড়েছে নুনমাটি থানার ভিতরতে ঘটনা ভতিজাক অভিজিতর খবর লোলে নুনমাটি থানায় উপস্থিত হয়েছিল ব্যবসায়ী দীপক কুমার দে আর সেই সময়তে অখিল কলিতা নেতৃত্বত অহা একটা দলে নুনমাটি থানা চৌপতর ভিতরে প্রহার করলে আর বিল্ডার অখিল কলিতা আর কিষাণু হরদাসক আটক করেছে দুই পক্ষই দাখিল করেছে এজাহার পুনের আছে প্রধানমন্ত্রী নরেন্দ্র মোদী যোরহাটত প্রধানমন্ত্রী উন্মোচন করবলে আছে বরফুকনের সুউচ্চ প্রতিমূর্তি আর প্রধানমন্ত্রীর ভ্রমণক তৎপর হয়ে পড়েছে ভ্রমণক লো সরকার প্রশাসন কি যান বাহন আইন কি যান বাহন আরক্ষীর নীতি নির্দেশনা গুয়াহী মহানগরীর যেটির পিছত সিটুক হিট এন্ড রানের ঘটনা ঘটেছে শুক্রবার নিশা ভরলু পয়েন্টত সংঘটিত একটা পথ দুর্ঘটনা চিরদিনের হেরাই গেল এজন ড্রামার কমল বড়ুয়ার মৃত্যুর পিছতে উঠেছে বহুকটা প্রশ্ন শিলংয়ের বার এসোসিয়েশনের ভবনত লাগিল জুই জুয়ে আবরি ধরলে সমগ্র বার এসোসিয়েশন ভবন বর্তমানলৈ জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ বৈদ্যুতিক শর্ট সার্কিটের ফলতেই জুই সূত্রপাত ঘটার সন্দেহ করা হয়েছে লোকসভা নির্বাচনের আগত ডিব্রুগড় লোকসভা সমষ্টিয়ে লাভ করেছে গুরুত্ব তার মাজতে সাংসদ রামেশ্বর তেলীর বিরুদ্ধে রাইজর মাজত দেখবলে পাওয়া গেছে অসন্তুষ্টি তৎসত্ত্বেও বিজেপিয়ে মজবুত রণকৌশল করার কথা উল্লেখ করেছে মন্ত্রী সঞ্জয় কিষাণে গোলকীয় উষ্ণতার যেন ব্যাপক প্রভাব পড়েছে করিমগঞ্জের সনবিলত উদ্বেগজনকভাবে পানির পরিমাণ হ্রাস পাইছে এশিয়ার দ্বিতীয় বৃহৎ জলাশয়ের সনবিলত বিগত দুই তিনটা বছর অধিক মাত্রা হ্রাস পাই আছে পানির পরিমাণ উখলজ্জার ভয়ত চরম সিদ্ধান্ত বিজেপি নেতার শিবল আত্মহত্যা শুনাপুর বিজেপি নেতা রাম ছেত্রীর সরকারি আসনির প্রলোভন দিয়ে চামিন থাকার সুযোগত এগারী মহিলাক অন্তঃহত্যা করার তথ্য আসছিল পোহরলৈ নিশা কলংনৈর পারত এজোপা গছত চিপ হয়ে থাকা অবস্থাত উদ্ধার মৃতদেহ বড়ো জনগোষ্ঠীর সর্ববৃহৎ জাতীয় সংগঠন বড়ো সাহিত্য সভার আগন্তুক 64 সংখ্যক ডিমাকুচি অধিবেশনের আদরণী সমিতি শনিবারে রাজহুয়া সভার জড়িয়ে গঠন করা হয় 2025 বর্ষত ওদালগুড়ি জেলার ডিমাকুচিত অনুষ্ঠিত হব বড়ো সাহিত্য সভার 64 সংখ্যক বার্ষিক অধিবেশন গোয়ালপাড়া কৃষ্ণা মেঘালয় সীমান্তর এখন দলঙে জলাকলা হয়েছে সর্বসাধারণ বছর বছর ধরে মেন্দিপথর তথা মেঘালয় সীমান্ত রাইজে কৃষ্ণা নদীর উপর থাকা বাহর হাকুরে বিপদ সংকুলভাবে যাত্রা করে আছে এবার গায়কের রূপত দেখা গেল রঙিয়ার বিধায়ক তথা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাক এবার রাইজর বিপুল দাবির সঁহারি জনায় একটা ভক্তিমূলক গীত পরিবেশন করলে ভবেশ কলিতায় খৌখ সন্থার সৌজন্যত আর উত্তর কামরূপ জেলা খৌখ সন্থার উদ্যোগত রঙিয়াত অনুষ্ঠিত আন্তর জেলা সাব জুনিয়র ছোৱালী খৌখ প্রতিযোগিতা রঙিয়া মহাবিদ্যালয় খেলপথারত অনুষ্ঠিত খৌখ প্রতিযোগিতাত রাজ্যের 19খন জেলায় অংশগ্রহণ করে তেজপুর বন্যহস্তীর মৃত্যু দুই নম্বর কলিতা গাঁর পথার উদ্ধার হয়েছে হাতির মৃতদেহ পালি হাতির মৃতদেহ হাতির জাকর আহিছিল পালিটো খাদ্য বিষক্রিয়া ঘটি মৃত্যু ঘটার সন্দেহ নগাঁর সানমারী রোডত অচিনাক্ত যুবকের মৃতদেহ উদ্ধারক লো চাঞ্চল্য মৃতদেহটি পরিধানত আছিল জিন্স আর জ্যাকেট সানমারী রোডের একটা পুখুরীর কাষত প
পৰি আছিল মৃতদেহটো বিশ্বনাথৰ কামনাৰে মঙ্গলদৈৰ বেজপাৰাত এক লাখ আহুতিৰে শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ অনুষ্ঠিত হল প্ৰতি বাৰ বছৰৰ মূৰে মূৰে বেজপাৰা বৰপথাৰত আয়োজন কৰি অহা হৈছে এই বৰসভাহৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল কোনো কথা নাই কিন্তু নিজাকেও আমি কিবা এটা কৰিব যিহেতু বিচাৰিছিলোঁ হয় মহিলা সবলীকৰণৰ কথা তুমি যিহেতু কৈছা আজিকালি চোৱা কামৰতো কোনো কথা নাই পুৰুষেও কৰিব পাৰে মহিলাই কৰিব পাৰে এনেকুৱা বহুত কাম মহিলাই কৰি আছে যিহেতু পুৰুষে কৰিবই পৰা নাই গতিকে আমি ওলাই আহিছোঁ আৰু মই ভাবোঁ যে আন মহিলাসকল ওলাই আহক মহিলাসকলে ঘৰতে নাথাকি তেওঁলোকে সৰুকৈ আৰম্ভ কৰক লাগিলে কিন্তু নিজাকে কিবা এটা কৰক সবলীকৰণ হওক সেইটো মই বিচাৰোঁ আৰু মই মানে আমাৰ ৰাইজক এটাই ক'ম যিহেতু আমি সোৱাদ আৰম্ভ কৰিছোঁ আৰু সোৱাদলৈ আহক আমাৰ চাহৰ ৰুটি পুৰি বা আমাৰ যি মুৰ্গী মাংসৰ সৈতে বাচমতি পোলাও উলিয়া আৰম্ভ হৈছে আমাৰ সেইখিনি আহি টেষ্ট কৰক কেনেকুৱা পায় আমাক জনাওক মই সেইটোৱে বিচাৰোঁ দেহাৰমাইছে বুকু নোচম সমাইছে বুকু নোচম সমাইছে তোকে পানী ঘাত দেখি অলা যাও না শুনিলু তোৰ পাৰলৈ বলা যাও না শুনি লুই তোৰ পাৰলৈ আনুঙ্গৈ আনুঙ্গৈ হিমলু তোলা হতয়ে বয়ে লবি ৰিহাকৈ মেখেলা তয়ে বয়ে লবি ৰিহাকৈ মেখেলা মোকো বয়ে দিবি মোকো বয়ে দিবি চোলা এই সময়ত অসমৰ বহু স্থানত মঞ্চত গছতলৰ বিহুত সুৰীয়া কণ্ঠৰে নাচনীৰ কঁকাল ভঙা বিহুৱাজনৰ নাম হৈছে প্ৰফুল্ল খাউন প্ৰফুল্লই অসমীয়াৰ হিয়াৰ আমঠু বিহুক কেৱল ভাল পোৱাই নহয় বিহুত প্ৰয়োজন হোৱা লোকবাদ্য মহৰ শিঙৰ পেঁপা বাঁহী সুতুলি গগনা আদিও সুন্দৰকৈ বজাব জানে ইয়াৰ উপৰিও প্ৰফুল্লই শুনি ৰস লগাকৈ গাই যাব পাৰে এটাৰ পিছত আন এটা পুৰণিকলীয়া বিহুনাম বিহুগীত ইটোৰ পিছত সিটো পুৰণিকলীয়া বিহুগীত জুৰি জুইহাতত ব্যস্ত হৈ পৰিছে এতিয়া তিনিচুকীয়া জিলাৰ মাকুমৰ এসময়ৰ বিহুৱা প্ৰফুল্ল খাউন মাকুমৰ প্ৰফুল্ল খাউনে কটাৰী লৈ হাতৰ বৰশেৰে নিৰ্মাণ কৰি গৈছে বিহুৰ বাদ্য মহৰ শিঙৰ পেঁপা গগনা বাঁহী সুতুলি আদি এই লোকবাদ্যসমূহ তেওঁ নিজ হাতে গঢ়ি পৰিয়ালৰ বাবে উপাৰ্জনৰ বাট মুকলি কৰি ল'বলৈ সক্ষম হৈছে প্ৰফুল্লই নিৰ্মাণ কৰা এই বাদ্যসমূহৰ আছে বহু চাহিদা অসমৰ বিভিন্ন জিলালৈ খুচুৰা আৰু পাইকাৰী মূল্যত বিক্ৰী হয় পেঁপা গগনা বাঁহী সুতুলি আদি বৰ্তমান গগনা বনোৱাতে ব্যস্ত হৈ আছোঁ আৰু আৰু কিছুদিনৰ পিছতে মই সুতুলি পেঁপা আৰু বাঁহীসমূহতো আগবাঢ়িম কাকৈ বিশেষকৈ কাকৈ কণী এইখিনি বনাওঁ মই অসমৰ বিভিন্ন জেগালৈ মই এনেকৈ পঠাই থাকোঁ ইয়াৰ এইখন যোৰহালৰ পৰাই বুলি ক'ব পাৰি বিশেষকৈ এখন যোৰহালৰ পৰাই বিভিন্ন অসমৰ বিভিন্ন জেগালৈ মানে মই গগনা আৰু কৈফনি সুতুলি পেঁপা পঠিয়াই থাকোঁ কেৱল বিক্ৰীৰ বাবেই লোকবাদ্যসমূহ নিৰ্মাণ নকৰে
বিলুপ্তির পথত থাকা এই বাদ্য সমূহ জিয়াই রখাতে অরিহণা যোগাইছে বিহুয়া প্রফুল্লই। চৰাইদেউ জিলাৰ সীমান্তৰ ধাৰণক লৈ দুই জিলাৰ দল সংগঠনৰ মাজত তীব্র সংঘাত। ঐতিহাসিক মৈদাম ক্ষেত্ৰ শিৱসাগৰত অন্তৰ্ভুক্তিৰ দাবীৰে সংবাদমেল যৌথ সংগ্ৰামী মঞ্চ অসমৰ ৰাজচক্ৰভূমি চৰাইদেউ জিলাত অন্তৰ্ভুক্তিৰে সীমান্ত নিৰ্ধাৰণ কৰিলে প্ৰতিবাদৰ হুংকাৰ। পৰ্বতাৰ সম্পন্ন বিজেপিৰ বিশাল যোগদান কাৰ্যসূচী জাতীয়তাবাদী সংগঠন আছো, কংগ্ৰেছ, জাতীয় পৰিষদ, গৃহমন্ত্ৰীৰ লগতে সমষ্টিটোৰ বহুকেইটা পঞ্চায়তৰ 500 লোকে বিজেপিৰ দলত যোগদান কৰে। কাছুৰ প্ৰাক্তন ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য হকধৰ গগৈ, অজাপ যুৱ বাহিনী কেন্দ্ৰ আহ্বায়ক মন্ত্ৰী গগৈ, সৰুপথাৰ ব্লক কংগ্ৰেছৰ প্ৰাক্তন সভাপতি লীলা বৰা, গোলাঘাট মহকুমা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি আৰু শিক্ষা সম্পাদক ক্ৰমে যদু গগৈ আৰু ৰিকি বৰাই যোগ দিলে বিজেপিত। নলবাৰীত বিজেপিৰ মহাযোগদান কাৰ্যসূচী মন্ত্ৰী জয়ন্ত বল্ল বৰুৱাৰ উপস্থিতিত যোগদান, কংগ্ৰেছ তৃণমূল কংগ্ৰেছকে ধৰি বিভিন্ন ঠাইৰ পৰা প্ৰায় 1000 লোকে কৰিলে যোগদান। জাগীৰোডত ৰেলৰ খুন্দাত নিহত ৰবীন্দ্ৰ দেৱনাথ নামৰ এগৰাকী 18 বছৰীয়া যুৱক ৰেল পথ অতিক্ৰম কৰিবলৈ লওঁতে সংঘটিত হ'ল দুৰ্ঘটনা। মুছলপুৰত বিটিআৰ প্ৰশাসনৰ উদ্যোগত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে কৃষি মেলা। মেলা সামৰণি পৰিছে, প্ৰায় 50 লাখ টকা ব্যয়েৰে অনুষ্ঠিত কৃষি মেলাত শতাধিক কৃষি বিপণীয়ে নিজৰ নিজৰ ঠাইত উৎপাদিত কৃষিজাত সামগ্ৰী প্ৰদৰ্শনৰ ব্যৱস্থা কৰে। চোৰাং বাৰ্মিজ গৰুৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান চলিল। অভিযানত জব্দ 12টাকৈ বাৰ্মিজ চোৰাং গৰু মিজোৰামৰ পৰা হাইলাকান্দি হৈ বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা কৰাৰ সময়তে লক্ষীবন বাইপাছৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে চোৰাং গৰুৰ প্ৰতি বাহন। মহানগৰীৰ ককায়কৰ দাৰ খাপত আহত ভাতৃৰ মৃত্যু ঘটিল। চিকিৎসাধীন অৱস্থাত জি এম চি এইচত মৃত্যু ঘটিছে। কৰ্ণদা আছামৰ লোকজনৰ ঘটনাৰ পিছৰে পৰা পলাতক অৱস্থাত আছে ঘাটক ভাতৃ। গুৱাহাটী চাঞ্চল্যকৰ ধন লুটৰ ঘটনা। এছ বি টি সমীপৰ পৰা দুৰ্বৃত্তই লুটিলে 6 লাখ টকা। এজন লোকৰ পৰা দুই দুৰ্বৃত্তই প্ৰবঞ্চনাৰে কাঢ়ি নিলে টকাৰ বেগ। মোচা খান নামৰ এজনৰ সোণ বিক্ৰীৰ নামত এই ধন লুটপাত। লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত অস্ত্ৰ ঝনঝননি। ডিফুত মহাৰাষ্ট্ৰসহ তিনিজনক আটক। আৰক্ষীৰ ধৃত তিনিওৰে পৰা পিষ্টল মেগজিন আৰু গ্ৰেনেড জব্দ কৰিছে। ৰঙাপাৰাত সংহত শিশু উন্নয়ন প্ৰকল্পৰ কাৰ্যালয়ৰ সন্মুখত অংগনবাদী কৰ্মী সহায়িকাৰ প্ৰতিবাদ দাবী পূৰণ নোহোৱা পৰ্যন্ত নিৰন্তৰ প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ দিছে প্ৰতিবাদকাৰীসকলে। যোৱা 15 ফেব্ৰুৱাৰীৰ পৰা অব্যাহত আছে প্ৰতিবাদ। আই আই টি প্ৰথমটো পৰীক্ষামূলক আঁচনিয়ে মাজুলী খহনীয়াগ্ৰস্তভাৱে আনিছে আশাৰ ৰেঙনি। মাজুলী খহনীয়া প্ৰতিৰোধৰ বাবে আই আই টি গুৱাহাটীয়ে উদ্ভাৱন কৰিছে নতুন কৌশল। দুবছৰীয়া গৱেষণাৰ অন্তত উদ্ভাৱন কৰা হৈছে খহনীয়া ৰোধৰ এটা কৌশল। অৱশেষত খহনীয়া আতংকৰ পৰা ৰক্ষা পৰাৰ দিশে এতিয়া ডিব্ৰুগড় নগৰৰ কাষে কাষে মুঠ 7 কিলোমিটাৰ দৈৰ্ঘ্যৰ খহনীয়া স্থলীত সংঘটিত তাত খহনীয়া প্ৰতিৰোধৰ বাবে আঁচনি আৰম্ভণি কৰা হৈছে। আই আই টিয়ে উদ্ভাৱন কৰি উলিওৱা গৱেষণা কৰি উলিওৱা অত্যাধুনিক খহনীয়া প্ৰতিৰোধী আঁচনি মুকলি কৰা হৈছে। তিনিদিনীয়া বৰাক ভ্ৰমণ শেষ কৰি গুৱাহাটীলৈ ৰাজ্যপাল গোলাপচন্দ কটাৰীয়া গুৱাহাটীত যোৱাৰ পূৰ্বে শিলচৰৰ সতীন্দ্ৰ মোহন দেৱ অসামৰিক হস্পিটেল পৰিদৰ্শন কৰিলে। ৰাজ্যপালগৰাকীয়ে হস্পিটেলৰ আন্তঃগাঁথনি উন্নয়নৰ বুজ ল'লে। তেওঁ 26 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতত 558টাতকৈও অধিক ৰেলৱে ষ্টেচনৰ পুনৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিব। অসমৰ ৰেলৱেৰ ৰঙিয়া ডিভিজনৰ 6টা ষ্টেচনত ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে আধাৰশিলা স্থাপন কৰিব আৰু ইয়াৰ ভিতৰত গহপুৰ ষ্টেচনো অন্যতম। এই উপলক্ষে গহপুৰত বিকশিত ভাৰত আৰু বিকশিত ৰেল 2047 বিষয়ক বিভিন্ন প্ৰতিযোগিতাৰ আয়োজন। গহপুৰৰ ছখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত চিত্ৰাংকন ৰচনা বক্তৃতা প্ৰতিযোগিতা। নুমলীগড় তিনিআলিত অঘটন। 33 kV হাই ভল্টেজ লাইনত লাগি গুৰুতৰভাৱে আহত দুজন। ঘৰ নিৰ্মাণ কৰা শ্ৰমিক, বিদ্যুৎ বিভাগৰ গাফিলতিৰ অভিযোগ উঠিছে ৰাইজৰ আৰু বিদ্যুৎস্পৃষ্ট শ্ৰমিকৰ এজনক উন্নত চিকিৎসাৰ বাবে যোৰহাটলৈ প্ৰেৰণ। ভূমি অধিকাৰ প্ৰদানেৰে খিলঞ্চীয়া জনগোষ্ঠীৰ সবলীকৰণৰ ব্যৱস্থা। দেওবাৰী মৰিগাঁও জিলাৰ 5000ৰো অধিক লোকক মিছন বসুন্ধৰা 2.0ৰ অধীনত ভূমিপট্টা প্ৰদান কাৰ্যসূচী। মন্ত্ৰী পৰিমল শুক্লবৈদ্যই মৰিগাঁও আৰু লাহৰিঘাট সমষ্টিৰ হিতাধিকাৰী প্ৰদান কৰিলে ভূমিপট্টা। মচুৰি আৰম্ভ হ'ব মিছন বসুন্ধৰা 3, মিছন বসুন্ধৰা 3ৰ অধীনত চাহ বাগিচাৰ লোকে আবেদন কৰিলে লাভ কৰিব ভূমিপট্টা। চাহ বাগিচাৰ লোকে নথিপত্ৰ নাথাকিলেও লাভ কৰিব ভূমিপট্টা। কলিয়াপৰটি মন্তব্য মন্ত্ৰী কেশৱ মহন্ত। ডিব্ৰুগড়ৰ 5 শতাধিক হিতাধিকাৰীৰ মাজত মিছন বসুন্ধৰাৰ অধীনত ভূমিপট্টা বিতৰণ। চহৰখনৰ শ্ৰী শ্ৰী আউনীআটি শাখা সত্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত সভা। ডিব্ৰুগড় সমষ্টি পূব আৰু পশ্চিম ৰাজচকৰ 350 গৰাকী হিতাধিকাৰী ভূমিপট্টা। অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকে ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰী নন্দিতা গাৰলোচা, কেন্দ্ৰৰ ৰাজ্যিক মন্ত্ৰী ৰমেশ্বৰ তেলী, ডিব্ৰুগড় বিধায়ক প্ৰশান্ত ফুকন, উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ অসীম হাজৰিকা, জ্যোতি চিত্ৰবনৰ উপাধ্যক্ষ সুনীল ৰাজকোঁৱৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে জাগীৰোডতো অনুষ্ঠিত ভূমিপট্টা বিতৰণ কাৰ্যসূচী। জাগীৰ ভকতগাঁও মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত হোৱা ভূমিপট্টা বিতৰণ কাৰ্যসূচীত মন্ত্ৰী বিজু হাজৰিকাৰ উপস্থিতিত সমষ্টিটোৰ প্ৰায় 25 লোকক প্ৰদান কৰা হয় ভূমিপট্টা। ইয়াৰ উপৰি জাগীৰোডৰ গোভা দেওৰজাৰ ঐতিহাসিক দেওশাল শিৱথানৰ লগতে কেইবাটাও অনুষ্ঠানক প্ৰদান কৰা হয় ভূমিপট্টা। আনহাতে বসুন্ধৰা 1 আৰু 2 পট্টা লাভ নকৰাসকলক পুনৰ বসুন্ধৰা 3ৰ জৰিয়তে আবেদন কৰিবলৈ আহ্বান মন্ত্ৰী পীযুষ হাজৰিকাৰ। শিৱসাগৰৰ গলিয়াঘাট তিনিআলি 37 নম্বৰ ৰাষ্ট্ৰীয় হাইপথত পুনৰ দুৰ্ঘটনা। 4-লেনযুক্ত পথ নিৰ্মাণৰ নামত খান্দি থোৱা পুখুৰীত সোমাই এখন 4-চকীয়া বাহন আহত। গাড়ীখনত থকা 4গৰাকী যাত্ৰী
নবকা ঠিকাদাৰৰ কৰ্মত অসন্তুষ্ট হৈ পৰিছে অতিষ্ঠ হৈ হৰব হৈ পৰিছে ৰাইজ প্ৰধানমন্ত্ৰী গ্ৰাম সৰক যোজনাৰ পথ নিৰ্মাণৰ ব্যাপক নিয়মৰ অভিযোগ নবকাৰ চৌধ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বৰ হাবলৈ যোৱা পথছোৱা নিৰ্মাণত গুৰুতৰ অনিয়মৰ অভিযোগ অংকুৰ এণ্টাৰপ্ৰাইজ নামৰ এটা প্ৰতিষ্ঠানে লাভ কৰিছে নিৰ্মাণৰ ঠিকা করিমগঞ্জ শহরের বনমালীর লঙ্কাকান্ড দুইটা পক্ষের মারপিটর কেবাজন লোক হয়েছে আহত এখন রেশনের দোকানক ভঙা কেন্দ্র করে আরম্ভ হয়েছিল ঘটনার মারপিটর সূত্রপাত ঘটেছিল দোকান ভাঙি পেলার উপরও মহিলাকে ধরে কেবাজন লোকক আক্রমণ করার গুরুতর অভিযোগ গোলপাড়া শহরের নামাবস্তির ভয়ঙ্কর অগ্নিকাণ্ড নিমিষতে পুড়ি চাহে গোলপাড়া সাতটাকৈ ঘর লক্ষাধিক টাকার সা সম্পত্তি জুই সম্পূর্ণরূপে জাহ হয়েছে বিশ্ব ঐতিহ্য মানস রাষ্ট্রীয় উদ্যানের বন্যহস্তির গণনা চলি থাকার সময় বহিরাজ্যের পর্যটকলে সুচালে হাতিয়ে রাষ্ট্রীয় উদ্যানখনের বাহবাড়ী রেঞ্জত সংঘটিত হয়েছে এই ঘটনা মুখ্যমন্ত্রী বিধানসভার মজিয়া 2026 চনত এখন দখল করে বিজেপিয়ে পুনের সরকার গঠন করব বলে কোয়ার পিছতে বিরোধীর ভরির দলের মাটি যান নাইকিয়া হয়ে গেছে কংগ্রেস এটা শূন্যর দিকে যান গতি করেছে মন্তব্য করেছে রঙাপাড়া বিধায়ক কৃষ্ণ সামন্তদিয়ে সেকেন্ড হ্যান্ড ডিলারের বাইক ক্রয় করতে কিন্তু সাবধান হোক আপনি গ্রাহকক রামথগঞ্জ যোরহাট রাজহানস্থিত বাইক এন্ড কার স্টোরের শোরুমটির 70,000 টাকার বাইক ক্রয় করে এটা প্রবঞ্চনার বলি হওয়া অভিযোগ উত্থাপন করেছে গ্রাহকে 26 মার্চত চৰাইদেউ জিলা বন্ধ কার্যসূচী স্থগিত রাখা হয়েছে চৰাইদেউ জিলা সীমা নির্ধারণ দাবী সমিতির সংবাদমেলের জড়িয়ে জানাইছে এই বিষয়ে সীমা নির্ধারণ সমিতির মন্তব্য মুখ্যমন্ত্রীর কইতে সমিতিয়ে মার্চের প্রথম সপ্তাহত আলোচনা বহিব বলে জানিবলৈ দিছে মন্ত্রী যোগেন মহনক মানকাছৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ প্ৰতিবাদ শতাধিক লোকৰ মানকাছৰ এগৰাকী মহিলাৰ মৃত্যু কেন্দ্ৰ কৰি এই প্ৰতিবাদী কাৰ্যসূচী জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ কৰিলে সহপুৰুষ মহিলাই লোকবিশ্বাস অনুসৰি ভগৱান নাৰায়ণক পূজা কৰিলে মনৰ আশা পূৰণ হয় আশা পূৰণ হোৱাৰ স্বাৰ্থতে আৰ পি শৰ্মাই তেজপুৰ বাসগৃহত পাতিলে নাৰায়ণ পূজা আৰু টিকটক লৈ 90% আশাবাদী হৈ আছে নেতা জন জনগোষ্ঠীৰ ভিত্তিত দলে এইবাৰ টিকট কৰিলে কংগ্ৰেছে নখন জয়লাভ কৰাটো নিশ্চিত বুলি দাবী কৰিছে শৰ্মাই ভাৰতে চৰকাৰৰ বিৰুদ্ধে খুব উজাৰিছে কংগ্ৰেছ নেতাজনে চৰকাৰী 1200 টকাত অসমীয়া জাতি বিক্ৰী নহয় বুলি উল্লেখ কৰি আৰ পি শৰ্মাই বিজেপিক নেতৃত্বাধীন চৰকাৰখনক তীব্ৰ ভাষাৰে সমালোচনা কৰে অসমতো কেজৰিৱাল অভিযান আৰম্ভ গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ভৱেন চৌধুৰীয়ে কেজৰিৱালে অসমবাসীলৈ লিখা পত্ৰ লৈ যাব অসমবাসীৰ মাজলৈ অসমবাসীলৈ লিখা পত্ৰত আছে বিনামূলীয়া আৰু বিশ্বমানৰ শিক্ষা লাভ বিনামূলীয়া চিকিৎসা সেৱা লাভৰ প্ৰতিশ্ৰুতি লগতে পত্ৰত আছে 24 ঘণ্টা বিদ্যুৎ আৰু বিশুদ্ধ খোৱা পানী লগতে যুৱক যুৱতীৰ কৰ্মসংস্থাপন কৃষকে শস্যৰ উচিত মূল্য লাভৰ প্ৰতিশ্ৰুতি অসমৰ 3খন আসনতে আপৰ বিজয় নিশ্চিত বুলি আশাবাদী হৈছে দলটো আনহাতে বিৰোধী ঐক্য সন্দৰ্ভতো মন্তব্য কৰিলে ভৱেন চৌধুৰীয়ে তেওঁৰ মন্তব্যে বিৰোধী ঐক্যত কোনো ফাট মেলা নাই বিৰোধী ঐক্যৰ হৈ আপে প্ৰাৰ্থী দিছে 3 সমষ্টিৰ আমাৰ মিত্ৰতা অব্যাহত আৰু অব্যাহত থাকিব অসমতো শীঘ্ৰে কেন্দ্ৰীয় নেতৃত্বই সিদ্ধান্ত ল'ব বুলি মন্তব্য অতীতমণ্ডিত শ্ৰী শ্ৰী আৰ খিলে নামঘৰৰ অতিথিশালাৰ নতুন নিয়মক লৈ কৰ্ণধাৰ সমিতিয়ে পাতিলে সংবাদমেল নামঘৰ কৰ্ণধাৰ সমিতিয়ে কেৱকীৰ অতিথিশালাত নৈশযাপনৰ নতুন নিয়ম মানি দিছে ফেব্ৰুৱাৰী 1 তাৰিখৰ পৰা কাৰ্যকৰী হৈছে নতুন নিয়ম অতিথিশালাত নৈশযাপন কৰিব বিচৰা সেৱকীয়ে যোগাযোগ কৰিব লাগিব কৰ্ণধাৰ কমিটি সভাপতি সম্পাদকৰ সৈতে পৰিচয়ৰ বাবে আধাৰ কাৰ্ড দুটা ফোন নম্বৰ লগতে 100 টকা জমা দিব লাগিব মুসলিম বিবাহ আইন 1935 বাতিলৰ পিছতে সমগ্ৰ ৰাজ্যৰ লগতে হুজাইৰ বিভিন্নজনৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া এবাৰ মুকুলিলে আছাদ মাদানী নেতৃত্বাধীন জামিয়াতে মুছলমান বিবাহ আইন বাতিল কৰাটো নিৰ্বাচনী চমকৰ বাহিৰে একো নহয় বুলি মন্তব্য কৰিছে মৌলানা কলিমুদ্দিনে চৰকাৰী কোটি কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা ৰূপসী বিমানবন্দৰ পুনৰ পৰিত্যক্ত হৈ পৰিব নেকি বিগত কেইটা দিনত অঞ্চলবাসী ৰাইজকে প্ৰশ্ন চিন্তিত কৰি তুলিছে সময়ৰ নীৰৱ বিটিআৰ তথা ৰাজ্য চৰকাৰ বিগত 110 দিন ধৰি চৰকাৰী ভটুকিৰে চলাচল কৰা বিমান সেৱা গুৱাহাটী ৰূপসী কলিকতা পথত বন্ধ হৈ থকা অন্তৰালত প্ৰকৃত কাৰণ চৰকাৰে এতিয়ালৈকে আনুষ্ঠানিকভাৱে নজনোৱাক লৈ ক্ষুব্ধ হৈ আছে অঞ্চলবাসী ধুবুৰীৰ জ্যেষ্ঠ নাগৰিকসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰীৰ সংবাদমেল 2007-08 চনৰ পৰা কাম কৰি আহিছে ঠিকাভিত্তিক কৰ্মচাৰীসকলে বিভিন্ন সা সুবিধাৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ চাকৰি নিৰ্দিষ্ট সময়সীমা নিৰ্ধাৰণ কৰাক লৈ দাবী কৰ্মচাৰীসকলৰ পঞ্চায়ত পৰ্যায়ৰ নিম্নবৰ্গৰ কৰ্মচাৰীসকলৰ দৰমহা নিশ্চিত কৰাৰ দাবী উত্থাপন কৰিছে কৰ্মচাৰীসকলে উল্লেখযোগ্য যে 26 ফেব্ৰুৱাৰীৰ পৰা ধৰ্ণা কাৰ্যসূচী ঘোষণা কৰিছিল কৰ্মচাৰীসকলে কিন্তু প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ বাবে ধৰ্ণা কাৰ্যসূচী স্থগিত ৰখাৰ সিদ্ধান্ত তেওঁলোকে লৈছে ভক্তিৰকাৰীৰ উদুলি মুদুলি হৈ পৰিল ধেমাজিৰ মাছখোৱাৰ আকাশপথা 5 শতাধিক আয়তী একেলগে পৰিৱেশন কৰিলে দিহানা মাছগাঁও 3-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত ঢকুৱাখনা জিলা বৈদিক সনাতন সমাজৰ 46 সংখ্যক বাৰ্ষিক অধিৱেশন তথা বাৰচহৰীয়া সভাসৰ অন্তিম দিনটোত আধ্যাত্মিক এটা পৰিৱেশে বিৰাজ কৰে সমাজক লজ্জাবত কৰা এটা ঘটনা সংঘটিত হৈছে হাজোৰ কয়া পালেপাৰা গাঁওখনৰ টংকেশ্বৰ বৈশ্য নামৰ লোকজনে পত্নীক অবৈধ প্ৰেম কৰিবলৈ বাধা প্ৰদান কৰাৰ বাবে পত্নীয়ে ললে বিবাহ বিচ্ছেদৰ এটা সিদ্ধান্ত ৰঙিয়া লুডিয়ানাত ৰাইজৰ ওখত পৰিছে ড্ৰাগছ সৰবৰাহকাৰী হত ড্ৰাগছ আসক্ত যুৱক আনন্দ ৰায় ৰাজহুৱা শাস্তি প্ৰদান কৰিলে ধৃত 2 যুৱকক শনিবাৰে উদিয়ানাৰ ৰাইজে খেতি খেতি কৰাটো কৰিলে এটা ড্ৰাগছ সৰবৰাহকাৰী আৰু এটা ড্ৰাগছ আসক্ত এজন যুৱকক 25 ফেব্ৰুৱাৰী শম্ভু আৰু কানৰী উভয় সীমান্তৰ কৃষক সন্মিলনত বিশ্ব বাণিজ্য সংস্থা সন্দৰ্ভত আলোচনা 26 ফেব্ৰুৱাৰী দেশজুৰি কৃষকে সাব্যস্ত কৰিব প্ৰতিবাদ ডব্লিউ টি অ'
কর্পোরেট হাউস আর কেন্দ্র সরকারের প্রতিকৃতি জ্বলা সাব্যস্ত করব প্রতিবাদী কার্যসূচী ছাব্বিশ ফেব্রুয়ারি বিয়লি দিল্লী সীমান্ত 20 ফুটতকৈও অধিক উচ্চতার প্রতিকৃতি জ্বলা হব সাতাইশ ফেব্রুয়ারিত কিষাণ মজদুর মোর্চা আর সংযুক্ত কিষাণ মোর্চার সমগ্র দেশের কৃষক সংগঠনের নেতার মাজত হব আলাপ আলোচনা হুসাগত সাতাইশ ফেব্রুয়ারির আয়োজন MSD ইন্টারন্যাশনাল চ্যাম্পিয়ন ট্রফি ক্রিকেট টুর্নামেন্ট খেলত নেপাল বাংলাদেশ আর ভারতের বিভিন্ন রাজ্যের ষোলটাক দলে অংশগ্রহণ করব ইতিমধ্যে খেলক সম্পন্ন হয়েছে প্রস্তুতি পর্ব ইয়ার সঙ্গে বিদায় লম নমস্কার।